বনজুলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনাৰ সকলো ভালে আছে। আৰু যি গৰম পৰিছে, আমাৰ ছোৱালীয়ে আজি বাহিৰলৈ ওলোৱা নিয়ম কৰিব, লগতে কচু শাকো খুৱাব, মানে কচু শাক মানে জাল কি কচু জাল খোৱা নিয়মটো কৰা হোৱা নাছিলে, সেয়াও কৰিব আজি। তাকে মানুহ আহিছে আৰু অকণমান বহলোৱাই হৈছে, অকণমান ডাঙৰকৈ কৰা নিচিনাই হৈছে, বৰ হেৰি নহয়। মানে যিখিনি মানুহ মাতিব লাগে আৰু গোপিনী মতা হৈছে, আৰু আগফালে অকণমান দেখুৱাই দিব। এইখিনি মোৰ ৰুমৰ পৰাই অকণমান দেখুৱাইছোঁ, বাহিৰলৈ যাবই নোৱাৰে, যিমান চোকা ৰ'দ দিছে। এনেকৈ বান্দাতে খোৱা হ'ব, টেবুলকেইখন পৰা হোৱা নাই আৰু। এনেকৈ এইখন স্কিন তৰি দিছে, চবফালে এইবোৰ স্কিন তৰি দিছে। ইমান গৰম, কেনেকৈনো খাব, তাকে চিন্তা। ফেন লগাই দিব লাগিব, ফেন চেন আনি থৈছে। এইখিনি মাছৰ মাথা, এইখিনি বনাব কচুৰ লগত। আজি গৰম, কচু শাক একদম মজা হ'ব, খাবা জালুকীয়া। তো কণী বহুত আছে আকৌ, চা কণী ভাত খাই মজা লাগিব। এইটো এয়া এতিয়া যোগাৰ কৰি আছোঁ, আগফালে আগফালখন অকণ দেখুৱাই দিব লাগিছিলে। ৰ'বা ৰ'বা, কেমেৰামেন চাইড দিয়া, আহিলে দাদাক কচু আহিলে, আৰু ইমান গৰমো খুন্দিব তই খুন্দিবি জোৰ বুলি নহয় নহয়, সেইটো দেচোন হাতখন ধুম পানী অকণমান তাইক তাই খুৱাই লৈহে কৰিব লাগিব, খুৱাই দিব লাগিব, টোপনি নি নহ'লে আকৌ দেৰি হ'ব নহয়, টোপনতে চব দিব লাগিব। বুকুখন থৈ থাকিব যাব, সেয়া কি খুৱাইছে, পঞ্চমী খুৱাব লাগে, খুৱাব লাগিব, আগে হেৰি দিম, পানী দিম, জুইলে সিফালে দিবি, এনেকে দিবি, বাঘলে অকণমান লক্ষী বাতিটো ঘূৰাই দিয়া, নালাগে দিয়া,
এতিয়া এইবোৰ কৰ কি ৰখি থাকিব লিখা প্ৰথম লিখা মাকে লিখি দিয়ক প্ৰথম নামটো আকৌ এটা লিখি দিয়ক ৰ'দ পৰিছে অ পটাপট কোৱা বিহু আকৌ তাইৰ হাতত ধৰি লিখাব লাগিব মোৰ মাকে লিখিলে একো নাই তাইৰ হাতত ধৰি লিখা মাকে নহয় তই লিখা মাকে ধৰি থাক কবা লিখাই দিয়া লিখিবা দেই মাকে দিয়ক মাকে দিয়া তুমি দিয়া মাকে দিব লাগে কেলে মাকে দিয়া গোপিনীটো আহিছ কেলে খুচিব বেজিটো মোৰ উঠিজনী অ মাই গড ভয় লাগে চাবি নালাগে এনেই তই ইনেই ইনেই হাতখন লগাই পেলাই হেৰি কৰি দিয়ে হৈ যাব হৈ যাব হাতত নিদিবি বস হৈ গ'ল হৈ গ'ল এতিয়া এম্ব্ৰইডাৰী কৰিবা দেই কলম লাগিলে ন লাগিলে আকৌ কলমটো টোপনি গৈ আছে গম হাতখন ধৰি ল ইনেই আঙুলি দে এই এই আঙুলিটো অকণমান ঠোঁটত মাকক দে দিবলৈ প্ৰথম হাতখন ধুৱাই ল'বলৈ মাকক দে প্ৰথম এইটো আঙুলি দে এনেই এনেই অকণ অকণ ঠোঁটৰি আইতা দিয়া আইতা আইতা আইতাকে দিয়া আইতা অকোৱা লাগিছে অকোৱা লাগিছে পাপাই দিয়ক তুমি দিয়া সেইটো আঙুলি নহয় দিব লাগে ৰিং ফিংগাৰ দিছে ক'ত ৰিং ফিংগাৰ দিলে এইটোৱে দিছে মামীয়ে লুলুৱে এইটোৱে দিছে অ নুকুইব জন বেছিকে গছ ওচৰলে বৰতাক আহিছে ন বৰতাক চবেই দিয়া মামাক দিবি কিনো মই কি মোবাইলতে ধৰি থাকে ধৰি থাক চাবি কেমেৰা হাত নিদিবি খোৱাবলৈ মাতিছে আহা মোৰ মনো যা এতিয়া সেইটোতো ধুব পাৰিবা কৈছ নিয়ম হৈ গ'ল নহয় যি গৰমো ভণ্টিক নোখোৱা ভণ্টিক খুৱাই দিয়া আকৌ এনেকে কৈ আছে এনেই নিয়ম কৰিব লাগে ভণ্টিয়ে নহলে পিছত মাম মাম নেখাবই দেখোন মানুহ ৰখি আছে খদ খাবা বুলি কোৱা জনেহে পাইছে গুণে নোৱাৰিলে ছোৱালী দেউতা লাষ্টত
মন কৰিলো পাচলি কটা যোগাৰ নাই, সব ঠিকে হৈ আছে, সব ঠিকে হৈ আছে। মই কৰিলোঁ, মই কৈ থাকোঁতে কোনো মোক ভিডিঅ' কৰি দিয়া মানুহ নাই, মই কাম নকৰোঁ বুলি ভাবিছোঁ। ইয়াৰ ভিতৰত মাছ ফ্ৰাই হৈ আছে, মাছ খাই দিয়ক অকণমান। মই সেই জালুক পিছিলোঁ, অঁ মিক্সিত মাৰি দিলোঁ, মই মিক্সিত মাৰি দিলোঁ আকৌ। এইটো কি বনাইছে? এইটো চীনা হাঁহৰ মাংস বুলি কয়, ধুনীয়া। এইটো মানে মই হেৰি মোহাৰি আছোঁ, এইটো বাদাম আৰু পাপৰ।